আপনি? 3 মাস ও 3 মাস 3 মাস মাসে মাস ধা বাহারখানে থাক মাই ধা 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 পাইছে না ধা এই রকম বাম দেখিছে না হে বাম রকম হাতুই আছে এই রকম দ হয় দলং তল যে আমি বর্তমান করাছো আমি আছো জিয়া ঢল যাবাহি আমি এই উপর খাইছিল আজি একেবারে ডাইরেক্ট দলং তলত দলং তলত এজনী ভুতুনি এটা আমার আয়োজন হয়ে আছে নানিলে নাকি মাছ বিশ্বাস করবো নাই মাছ নাপালো মাছ নাই মাছ যি আছে তাকে খাম হব মজা বতাহ মাৰি আছে পাহাৰীয়া কলপাত বিচাৰি আহিছোঁ দেই পাহাৰীয়া কলপাত ক'ত আছে পাহাৰীয়া কলপাত মই কৈছিলোঁ কলপাত এখিলা লৈ আহোঁ বুলি এতিয়া ক'ত কলপাত বিচাৰি বিচাৰি পাহাৰীয়া শিল তোক মোক কালি পুৱা তীৰ বীৰ তৰাই কিনো মায়াখনে দুচকু জোৰাই ৰাম ৰাম গৰম উঠিছো মজা প্লেচ চশমা যে পিন্ধিলো গৰম গৰম মানে ৰ'দটো বহুত কাঢ়া হৈ আছে সেইডোখৰ প্লেচ চাওক কি ধুনীয়া প্লেচ ইয়াত মই এইটো জেগা সেই তাৰপৰাই চাই আহিছিলোঁ ৱাও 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 পেণ্ট দি দিলে পিছল খাই গ'লোঁ বিৰাট পিছল সাংঘাতিক পিছল বৰ পিছল পাই এতিয়া নানামো পাছত নামি পাখিতেই পাখি লগাই উৰিবলৈ মন দূৰ দূৰ কপিবলৈ তোমাৰ হিয়াখন কলপাত বিচাৰি বিচাৰি ঘাম জোল বাঢ়ি হৈ গৈছে নই নই কিমান গৰম কলপাত বিচাৰি বিচাৰি নাপালোঁ সেই ফালে আছে নেকি ক'ৰবাত এই আগত আছে উঠিব লাগে বহুতখিনি ক'ত উঠিব লাগে জংঘলটো জংঘলৰ মাজত কি লাগে হাতীও থাকিব ন হাতী নাই কি আছে ইয়াত কি আছে একোৱে নাই মানুহ আছে পাহাৰ আজিকালি মানুহ থাকে হাতী নাথাকে মেইন কথা সেইটো কেনেকুৱা জেগাত আহি আছো চাওক এইপিনে গৈ আছো ওপৰলৈ যোৱা ৰাস্তা এতিয়াহে পাইছো আমি গোটেই ৰাস্তাটো পাৰ হৈ গৈ ক'ৰবাৰ পালোগৈ গৈ কলপাত কাটিব আহিছোঁ আদি বাৰীত ক'ত উঠি আছো চাওক সেইখন নদী ক'লৈ গ'লগৈ আহ বেছি ওপৰ যাব নাই যি আছ তাকে লৈ হা নিদিয়া যে গুচিয়া কলপাত ৰাখিলে কাটিবলৈ সাহস নাই দেখিছা আমাৰ ইয়াৰ পৰা গৈ সিহঁতি গোটেই ৰাজত্ব কৰি ফুৰে নেকাটো যদি গুচি আহ সিহঁতি এখন জেঙত সোমাই লাভ নাই মানুহ থকা বাৰীত নোৱাৰি বোলে কলপাত ৰাখিলা কলপাত ৰাখিলা অভাৱ হেই ইমান কষ্ট কৰি কলপাত ৰাখিলা নাপালোঁ যামগৈ আৰু এইপিনে আমাৰ হাঁহটো গুচাই থকা হৈছে মোৰ ইমান অভ্যাস নাই তথাপিতো এনেই অকণমান হাতখন লগাই দিছোঁ আৰু বাহন চোৱা এইফালে চোৱা সেইখন চা মানুহটো বহি আহিছে দেখিছে নাই সেইখন বাহন আও বাঁহৰ নাওখন এনেকৈ উঠি আহে বাঁহ বনি বিকিবগৈ পাৰ্টিয়ে পাৰ্টি হৈ গ'ল গোটেই এইটো কি কোমোৰা এইটো কি বিলাহী জানে দেখিছিলোঁ পিঁয়াজ নহয় নাযাবা নাযাবা কেতিয়া নাযাবা নাযাবা কলপাতৰ অভাৱত কলপাতৰ পালা তোমালোক গৈছিলা নহয়
কলপাত না পালো ইয়াত কলপাত নাই এইটা আসল খিলাই এই মান অকবলি আছিল পানি থাকা মাছ ওই পেটটা কথা না মাছ ধইছে ওই বল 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 না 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 ফাইন কাটিব এটা গম পোৱা নাই দেখিলে মানে ডাই কলে হল ভিডিঅ' কৈছো বুলি কৈ দিম নহয় মাছ বনাই দিয়া পপুলার হয়ে যায় আগার আচ্ছা লাগে তো খানে অলগ চিজ মিল গিয়া ইসলে খাকে দেখতে কোমরা বেশি হয়ে গেল ধেমালি নহয় মাংস আছে শুকান মাংস সবলে জুইছে মৌ বহু আমি আকৌ যিটি মাংস নাখাওঁ যে ফুৰিব যাওঁ দেই উৎপাত কৰিছে মোবাইলত নুমাল নোলালে মানে তাই ইমানেই শকত কেমেৰাটো বাহিৰ হৈ গ'ল এইজনী ভাল হ'ব চলো যাওঁগে ন হৈ গ'ল সমাপ্ত সমাপ্ত আছিলে পাৰ্টি ফিনিছ ফিনিছ।